দৰঙৰ নামখলাত কৃতি ছাত্ৰ-ছাত্ৰীসকলৰ অভিনন্দন অনুষ্ঠান সম্পন্ন। 2001 চনতে স্থাপিত দৰঙৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান নামখলা আদৰ্শ জাতীয় বিদ্যালয়। এই বিদ্যালয়খনে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 100% উত্তীৰ্ণৰে অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে। আজি 3 জুনত বিদ্যালয় তৰফৰ পৰা কৃতি ছাত্ৰ-ছাত্ৰীসকলৰ মাজত অভিনন্দন অনুষ্ঠান আয়োজন কৰা হয়। নামখলা আদৰ্শ জাতীয় বিদ্যালয়ৰ আজিৰ এই অভিনন্দন অনুষ্ঠানত উপস্থিত থাকি সঁচাকৈ বৰ আহ্লাদিত হৈছোঁ, খুব ভাল লাগিছে। এইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ যিটো প্ৰৱেশিকা পৰীক্ষাৰ ৰিজাল্ট, সেইটো জানি মই আহ্লাদিত হৈছোঁ, আনন্দ পাইছোঁ। মাত্ৰ 5 নম্বৰৰ কাৰণে এগৰাকী ছাত্ৰীয়ে এইবাৰ পজিশ্যন নাপালে, যিটো আচলতে আমাৰ পশ্চিম দৰং বা আমাৰ এই গোটেই অঞ্চলটোৰ কাৰণে গৌৰৱৰ বিষয়। আৰু গোটেই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল, শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত আজি উপস্থিত থাকি অনুভৱ হৈছে যে এইখন এখন আদৰ্শ বিদ্যালয় হিচাপে পৰিগণিত হৈছে। আৰু আগন্তুক সময়ত এইখন বিদ্যালয়ৰ পৰা আমাৰ সমাজে বা এইটো অঞ্চলে যথেষ্ট আশা কৰিব পাৰে। আৰু বিদ্যালয়খনৰ যিটো আন্তঃগাঁথনি বা বিদ্যালয়খনৰ যিটো পৰিস্থিতি, পৰিৱেশ, এই আটাইখিনি অতিকে ভাল লগা। আৰু আজি যিহেতু অভিনন্দন অনুষ্ঠান এটা কৰিছে, আৰু এই অভিনন্দন অনুষ্ঠানটোত আটাইতকৈ সৰ্বোচ্চ নম্বৰ পোৱাজনক যিদৰে অভিনন্দন জনাইছে, তেনেকৈ সৰ্বনিম্ন পোৱাজনকো এওঁলোকে অভিনন্দন জনাইছে, যিটো প্ৰশংসাৰ বিষয়। আৰু এয়াই হোৱাটো আচলতে উচিত। মই বিদ্যালয়খনৰ সকলোলৈকে আন্তৰিক শুভেচ্ছা জনাইছোঁ, কৰ্তৃপক্ষলৈকে অভিনন্দন জনাইছোঁ, আৰু ছাত্ৰ ছাত্ৰীসকল, অভিভাৱকসকল আটাইলৈকে মোৰ শুভেচ্ছা আৰু অভিনন্দন জনাই বিদ্যালয়খনৰ উত্তৰোত্তৰ ভৱিষ্যত কামনা কৰিছোঁ। বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি ভূপেন চহৰীয়াৰ সভাপতিত্বত বিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা আৰু অভিনন্দন অনুষ্ঠানত 2023 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ বিদ্যালয়ৰ লগতে অঞ্চললৈ গৌৰৱ কঢ়িয়াই অনা ছাত্ৰ ছাত্ৰীসকলক অসমীয়া স্বাভিমান ফুলাম গামোচা, মানপত্ৰ, কিতাপৰ টোপোলা, গছপুলি আদিৰে সম্বৰ্ধনা জ্ঞাপন কৰা হয়। সম্বৰ্ধনা অনুষ্ঠানত নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকি মংগলদৈৰ জ্ঞান বিকাশ একাডেমীৰ স্বত্বাধিকাৰী কুশল কলিতাই কৃতি ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে ভৱিষ্যৎ দেশৰ সুনাগৰিক হিচাপে নিজকে কেনেদৰে প্ৰতিষ্ঠিত কৰিব পাৰি সেই সম্পৰ্কে বক্তব্য আগবঢ়ায়। অভিনন্দন অনুষ্ঠানত সৰাবাৰী হাইস্কুলৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক সীতাৰাম ঠাকুৰীয়া, বুঢ়ীনগৰ কনিষ্ঠ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অতুল বৰুৱাৰ লগতে অঞ্চলৰ বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। নামখলা আদৰ্শ জাতীয় বিদ্যালয়ৰ এইবাৰ 2023 চনত যিগৰাকী ছাত্ৰ ছাত্ৰীয়ে শিক্ষাৰ্থীৰে এজনো ফেল নকৰাকৈ আমাৰ মেট্ৰিক পাছ কৰিলে, তেওঁলোকক আজি অভিনন্দন অনুষ্ঠান এটা পাতিছিলোঁ। এই অভিনন্দন অনুষ্ঠানত তেওঁলোকক আমি অভিনন্দন জনোৱা হ'ল। ভৱিষ্যত যেন ইয়াতকৈও আৰু ভাল ৰিজাল্ট কৰিব পাৰে তাকে এটা ৰাইজে আশীৰ্বাদ দিলে। আমি বক্তা হিচাপে মাতিছিলোঁ জ্ঞান বিকাশ একাডেমীৰ স্বত্বাধিকাৰী মাননীয় কুশল কলিতাদেৱ। তেখেতেও সুন্দৰ ভাষণ প্ৰদান কৰিলে। ইয়াৰ পিছতে আমাৰ ৰাতিপুৱাৰ প্ৰথম কাৰ্যসূচী বন্তি প্ৰজ্বলন। বন্তি প্ৰজ্বলন কাৰ্যসূচী আমাৰ অধ্যক্ষ মাননীয় ভূমিদেৱ ছয়াদেৱে কাৰ্যসূচী ৰূপায়ণ কৰিলে। তাৰপিছত সভাপতিৰ যিখিনি ব্যৱস্থা কাৰ্যসূচী সেইখিনি গোটেই থাকি নিৰ্দিষ্ট বক্তাৰ ভাষণ দিলে, উপস্থিত সমজুৱাৰ ভাষণ থাকিল। তাতে আমাৰ মাননীয় ঠাকুৰীয়া ছাৰে বিশেষভাৱে তেওঁৰ বিষয়ত সমাজ বিজ্ঞান বিভাগত যিয়ে সৰ্বশ্ৰেষ্ঠ নম্বৰ পাইছিল সেই দুগৰাকী ছাত্ৰ ছাত্ৰীক তেওঁ নিজাকৈ এটা অভিনন্দন জনালে আৰু তেওঁ তেওঁ ভাষণ ৰাখিলে। সুন্দৰ ধুনীয়াকৈ পৰিৱেশটো হৈ গ'ল আৰু এই সভাখন সুন্দৰভাৱে হৈ গ'ল। নামখলাৰ পৰা সুদৰ্শন কলিতা, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ, অসম।